আমি আমি আজি তোমালোকক গণমাধ্যমৰ বিভিন্ন প্ৰকাৰৰ বিষয়ে আলোচনা কৰিছিলোঁ, যদিও আমি বিতংভাৱে সকলো গণমাধ্যমৰ সকলো গণমাধ্যম মানে ছপা মাধ্যম, ইলেক্ট্ৰনিক মাধ্যমৰ ভাগ ভাগকে আমি আলোচনা এতিয়ালৈকে কৰা হোৱা নাই। অৱশ্যে কেৱল ছপা মাধ্যমৰ বিষয়ে আলোচনা কৰিছোঁ। মই তোমালোকক এটা ভিডিঅ' দিছিলোঁ হেৰি গুগল ক্লাছৰুমত, সকলোৱে চাইছানে বাৰু? সকলোৱে চাইছানে নাই? তোমালোকৰ গুগল ক্লাছৰুমত এটা ভিডিঅ' দি থৈছোঁ, যিসকলে নাই চোৱা এবাৰ চাবা। গণমাধ্যমৰ ধাৰণা সম্পৰ্কে এটা ভিডিঅ' দি থৈছোঁ, অৰ্থাৎ তোমালোকক ইতিমধ্যে ক্লাছৰুম লাইভ ক্লাছতো সেইখিনি কথা বুজাইছোঁ আৰু ভিডিঅ'টো চাবা। তাতে PPT দিয়া আছে, গতিকে PPTৰ পৰা তোমালোকে তোমালোকৰ যিখিনি তথ্য বা ডাটা তাৰ পৰাও তোমালোকে ল'ব পাৰিবা। সেইখিনি পৰীক্ষাৰ কাৰণেও প্ৰস্তুতি পৰীক্ষা প্ৰস্তুতিৰ কাৰণেও সেইখিনিৰ পৰা তোমালোকৰ সহায় হ'ব PPTখিনি, সেইকাৰণে দিয়া হৈছে। আমি মুদ্ৰিত মাধ্যম বা ছপা মাধ্যমৰ বিষয়ে অলপমান কৈছিলোঁ কিতাপ সম্পৰ্কে। আজি কিতাপ বা কিতাপ কেনেধৰণে গণমাধ্যমত আন গণমাধ্যমৰ লগত কেনেধৰণে মানে তুলনা কৰিব পাৰি, কি ধৰণে গণমাধ্যমত মুদ্ৰিত মাধ্যম বা ছপা মাধ্যমে বিশেষকৈ কিতাপে, আমি পিছত আলোচনী বা সংবাদ পত্ৰৰ বিষয়ে আলোচনা কৰিম, আজি কেৱল কিতাপৰ গ্ৰন্থৰ বিষয়ে আলোচনা কৰিম। আৰু এই আলোচনাটিত কিতাপৰ ভূমিকা বা আন গণমাধ্যমৰ লগত কেনেধৰণে তুলনা হয় সেই সম্পৰ্কে ক'ম। আৰু পাণ্ডুলিপি সম্পাদনা ইয়াৰ লগত যিহেতু জড়িত আছে, তোমালোকৰ এটা সুকীয়া ইউনিট তোমালোকক লাগিব পাণ্ডুলিপি সম্পাদনা, সেই সম্পৰ্কেও আমি আলোচনা কৰিম। আজি যিমান দূৰ পাৰোঁ আলোচনা কৰিম, আৰু যিখিনি থাকি যায় আমি পৰৱৰ্তী ক্লাছত আকৌ আলোচনা কৰিম। অৱশ্যে দুটা প্ৰকাৰে গ্ৰন্থ সম্পাদনা বা পাণ্ডুলিপি সম্পাদনাত বিশেষকৈ আধুনিক যুগত বা বৰ্তমান সময়ত বা সাম্প্ৰতিক সময়ত আধুনিক যি মুদ্ৰণ বা গ্ৰন্থ মুদ্ৰণ বা গ্ৰন্থ ছপা হয় সেই প্ৰক্ৰিয়া আৰু পুৰণি যিবোৰ প্ৰাচীন পুথি সম্পাদনা কৰা হয়, পাণ্ডুলিপি সম্পাদনা কৰা হয়, সেই ক্ষেত্ৰত যথেষ্ট পাৰ্থক্য আছে। আমি প্ৰথমে আজি আমি সাম্প্ৰতিক সময়তনো কেনেধৰণে গ্ৰন্থ সম্পাদনা কৰা হয় সেই সম্পৰ্কে আভাস দিম, কাৰণ তেতিয়াহে আমি দুয়োটা প্ৰক্ৰিয়া বা দুয়োটা পদ্ধতি, প্ৰাচীন গ্ৰন্থ সম্পাদনা কৰা আৰু আধুনিক গ্ৰন্থ সম্পাদনা কৰাৰ মাজত কেনেধৰণৰ পাৰ্থক্য আছে সেই সম্পৰ্কে আমি জানিব পাৰিম। গতিকে আমি গণমাধ্যমত কিতাপৰ ভূমিকা বা কেনেধৰণৰ সেই সম্পৰ্কে ক'ব খুজিছোঁ। বিশেষকৈ অন্যান্য গণমাধ্যমৰ লগত কিতাপেই যিহেতু আদি গণমাধ্যম বুলি আমি আগৰ ক্লাছত উল্লেখ কৰিছোঁৱেই, গতিকে কিতাপে কেনেধৰণে ভূমিকা পালন কৰে গণমাধ্যমত সেই সম্পৰ্কে ক'ম। তাৰ আগতে গণমাধ্যমৰ লগত অন্যান্য গণমাধ্যমৰ লগত কিতাপৰ কেনেধৰণৰ তুলনা হয়, কিতাপৰ বিশেষকৈ গ্ৰন্থৰ কেনেধৰণৰ তুলনা সেই সম্পৰ্কে ক'ব খুজিছোঁ। যে প্ৰথমতে হ'ল যে আয়ুসৰ ফালৰ পৰা, অৰ্থাৎ আয়ুসৰ ফালৰ পৰা মানে এইটো কোৱা হয় যে গ্ৰন্থ এখনৰ আয়ুস মানে গ্ৰন্থ এখনৰ জন্মৰ পৰা বা যেতিয়া পুথি এখন সৃষ্টি হয় বা জন্ম হয় তেতিয়াৰ পৰা গ্ৰন্থখনৰ মানে কিমান দিনলৈকে সি আমাৰ বৌদ্ধিক জগতখনত কেনেধৰণে সি স্থিতি ল'ব পাৰে সেই সম্পৰ্কে আয়ুসটো সেই অৰ্থত প্ৰকাশ কৰিছে। আয়ুসৰ ফালৰ পৰা অন্যান্য মুদ্ৰণ মাধ্যম যেনে ধৰি লোৱা বাতৰি কাকত বা সংবাদ আলোচনী বা বিভিন্ন ধৰণৰ নথি পত্ৰ, বিভিন্ন পুস্তিকা এইবিলাকৰ ক্ষেত্ৰত কিন্তু কিতাপ এখনৰ স্থায়িত্ব বেছি। আলোচনী বা সংবাদ পত্ৰখন দৈনিক সংবাদ পত্ৰ বা সাপ্তাহিক সংবাদ পত্ৰ এখনে সপ্তাহজোৰাহে সি স্থায়িত্ব মানে থাকে, যদি পিছলৈকেও সেই পত্ৰখনত প্ৰকাশিত খবৰ বা তাৰ প্ৰকাশিত প্ৰবন্ধ আদিয়ে মানুহক প্ৰভাৱ বিস্তাৰ কৰে, কিন্তু তাৰ স্থায়িত্ব হয়তো সেই কেইবা কাৰণত যদি সি নষ্ট হৈ যায় বা কিবা কাৰণত যদি সংবাদ পত্ৰখন নিশ্চিহ্ন হৈ যায় পৰৱৰ্তী বহু সময়লৈ হয়তো সি
ধাৰাবাহিকভাৱে তাৰ স্থায়িত্ব হয়তো কমি যাব, কিন্তু কিতাপ এখনৰ সেই স্থায়িত্বটো তাতকৈ দীৰ্ঘম্যাদী হয়, দীৰ্ঘম্যাদী। এনেকৈ যে কিতাপ এখন প্ৰকাশ হোৱাৰ লগে লগে সেইখন সংৰক্ষিত হয়, আলোচনী বা সংবাদ পত্ৰও কেতিয়াবা সংৰক্ষিত কৰি ৰখা হয়, কিন্তু খুব কম হয়। কিন্তু কিতাপ এখন সাধাৰণতে সংৰক্ষণ কৰা যায়, অৰ্থাৎ থৈ দিলেই সি সংৰক্ষিত, আৰু সেই সংৰক্ষণৰ লগে লগে সি প্ৰজন্ম পাই প্ৰজন্ম সি কি হৈ থাকে, সেই গ্ৰন্থখনে বা কিতাপ এখন তাৰ স্থায়িত্ব থাকি যায় চিৰদিনলৈ। গতিকে কিতাপ সংৰক্ষণ কৰা আন মাধ্যমতকৈ সহজো। গতিকে আলোচনী একদম পঢ়ি ৰখা আৰু কেইখনমান কিতাপ কিনি শ্বেল্ফত ভৰাই থোৱা মাজত পাৰ্থক্য আছে, হয় নহয়? সেইকাৰণে কিতাপ সংৰক্ষণ কৰিবলৈ সহজ। আৰু কিতাপ ৰেডিঅ' বা টেলিভিশ্যনতকৈ বহু পৰিমাণে নিম্ন মূল্য বিশিষ্ট। টিভি এটা বা ৰেডিঅ' এটা আমি কিনিবলৈ যিমান পইচা লাগে, কিতাপ কিনিবলৈ সিমান পইচা নালাগে, হয়নে? কম পইচাতে আমি এখন এখনকৈ, কম পইচাৰে এখন এখনকৈ আমি কিতাপ কিনিও আমি বহু কিতাপ কিনি সংৰক্ষণ কৰি ৰাখিব পাৰোঁ বা পঢ়াৰ আমি সুবিধা কৰি ল'ব পাৰোঁ। আৰু চতুৰ্থতে হ'ল যে কিতাপ শিক্ষা বিস্তাৰৰ অপৰিহাৰ্য উপাদান। কিতাপেই হ'ল শিক্ষা বিস্তাৰ ঘটোৱাত বা প্ৰসাৰ ঘটোৱাত কিতাপে বিশেষভাৱে কি কৰে, গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। কিতাপৰ যোগেদিয়ে কি কৰিব পাৰে, শিক্ষা প্ৰচাৰ কৰিব পাৰে, প্ৰসাৰ ঘটাব পাৰে, বিস্তাৰ ঘটাব পাৰে। কিতাপ এটা ৰপ্তানিযোগ্য আন্তৰ্জাতিক পণ্য। আমি বিভিন্ন ৰাষ্ট্ৰৰ আমি মূল্যৱান গ্ৰন্থসমূহ বিদেশী ৰাষ্ট্ৰৰ ভিন ভিন মানে উৎকৃষ্ট মানদণ্ডৰ বা বঁটা আদি লাভ কৰা শ্ৰেষ্ঠ গ্ৰন্থবোৰ আমি কি কৰিব পাৰোঁ, আমি আমাৰ নিজৰ দেশতে পাব পাৰোঁ। অৰ্থাৎ আন্তৰ্জাতিক পণ্য সামগ্ৰী বুলি কৈছে, আন্তৰ্জাতিক পণ্য অৰ্থাৎ বিভিন্ন দেশলৈ যিবোৰ শ্ৰেষ্ঠ আমাৰ অসমীয়া সাহিত্যতে যিবোৰ শ্ৰেষ্ঠ গ্ৰন্থ ইতিমধ্যে সৃষ্টি হৈছে বা জন্ম হৈছে, কবিতাৰ ক্ষেত্ৰতে হওক, উপন্যাসৰ ক্ষেত্ৰতে হওক, গল্প সংকলনৰ ক্ষেত্ৰতে হওক, সেই গ্ৰন্থবোৰে বিদেশী ৰাষ্ট্ৰলৈ আজিকালি বৰ সহজ, খুব কম সময়ৰ ভিতৰতে ট্ৰান্সলেশ্যন হয়, ট্ৰান্সলেট হৈ সেইবোৰ বা অনুবাদ বা ৰূপান্তৰ হৈ বা ভাষান্তৰ হৈ সেইবোৰ বিদেশী ৰাষ্ট্ৰলৈ সি কি হয় তাৰ মানে যাত্ৰা অব্যাহত আছে বা অব্যাহত থাকে, যাৰ ফলত কি হয় যে আমি সহজে ভিন ভিন দেশৰ শ্ৰেষ্ঠ গ্ৰন্থসমূহ আমি সহজেই লাভ কৰিব পাৰোঁ। ঠিক তেনেকৈ দৈনিক বাতৰি কাকতৰ দৰে প্ৰায়বোৰ মাধ্যমে কিন্তু ৰপ্তানিযোগ্য নহয়। বাতৰি কাকতৰ দৰে বাকীবোৰ ধৰা আলোচনী আজিকালি হৈছে কিছু পৰিমাণে, সকলো আলোচনীও পোৱা নাযায়, দুই এখন আলোচনী কিন্তু ৰপ্তানি হৈছে। আৰু কিতাপ প্ৰকাশৰ ক্ষেত্ৰত আমাৰ কি হয় যে দেশৰ চৰকাৰৰ চৰকাৰী বা প্ৰশাসক গোষ্ঠীৰ গ্ৰন্থ প্ৰকাশনৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে বা অংশগ্ৰহণ কৰে, যাৰ ফলত তেওঁলোকৰ পৃষ্ঠপোষকতাৰে বা তেওঁলোকৰ সাহায্যৰে খুব কম সময়ৰ ভিতৰতে গ্ৰন্থসমূহ সম্পাদন কি প্ৰকাশ হৈ ওলায়, প্ৰকাশ হোৱাৰ বাটত বাধা আহি নপৰে, কাৰণ চৰকাৰী সাহায্য বা চৰকাৰৰ পৃষ্ঠপোষকতাত ভাল ভাল গ্ৰন্থবোৰ প্ৰকাশ হৈ ওলায়। আৰু আমাৰ অসমত বিশেষকৈ ভাৰতবৰ্ষত নেশ্যনেল বুক ট্ৰাষ্ট আৰু অসমত অসম প্ৰকাশন পৰিষদ, আৰু যদি আন্তৰ্জাতিক দৃষ্টি আন্তৰ্জাতিক চোৱা যায় যে ৰাষ্ট্ৰায়ত্ত সংস্থা বুলি এটা আছে আন্তৰ্জাতিকভাৱে এটা পাব্লিকেশ্যনছ, আৰু ভাৰতবৰ্ষত কেন্দ্ৰীয় চৰকাৰৰ পাব্লিকেশ্যনছ ডিভিজনছ বুলি এটা আছে, আৰু অসমত অসম প্ৰকাশন পৰিষদ। গতিকে এই ধৰণৰ চৰকাৰী বা ৰাজ্য চৰকাৰৰ নিজস্ব যি পুথি প্ৰকাশ সংস্থা আছে, এই সংস্থাবোৰৰ যোগেদি ভাল ভাল গ্ৰন্থবোৰ বা দেশীয় বা থলুৱা অঞ্চলৰ বা ৰাজ্যৰ গ্ৰন্থবোৰ খুব সহজেই প্ৰকাশ হৈ ওলাব পাৰে। আৰু পেচাদাৰ প্ৰকাশকৰ কথাও ক'ব পাৰি, পেচাদাৰ মানে যি ব্যৱসায়িক ভিত্তিত
প্ৰকাশ কৰে, গ্ৰন্থ প্ৰকাশ কৰে, সেইসকলৰ তেনেধৰণৰ প্ৰকাশক গোষ্ঠী আছে, আৰু সেইসকল পেচাদাৰী প্ৰকাশক, আৰু তেনেধৰণৰ অসংখ্য প্ৰতিষ্ঠান আমাৰ ভাৰতবৰ্ষত বা তথা অসমত তেনেকৈ আছে, আৰু সেই প্ৰকাশকৰ প্ৰকাশন গোষ্ঠীৰ লগত ব্যক্তি থাকে আৰু তেওঁলোকে পোনপটীয়াভাৱে লেখকৰ লগত যোগাযোগ স্থাপন কৰি গ্ৰন্থ প্ৰকাশৰ বাট মুকলি হয়। তাৰপিছত কিতাপ আৰু গ্ৰন্থাগাৰসমূহতো আমি কিতাপ আমি কি কৰিব পাৰোঁ যে সহজে আমি বিনামূল্যে কোনো ধৰণৰ মাচুল নিদিয়াকৈ, বিশেষকৈ আমাৰ নিজৰ ধৰা কলেজৰ লাইব্ৰেৰীত, হয় নহয়, তোমালোক যিহেতু এটা মাচুল দিছা এডমিশ্যনৰ সময়ত, সেই মাচুলটোৰ জৰিয়তে তোমালোকে কি কৰিব পাৰা, তিনিটা বছৰ তোমালোকে ধৰা ডিগ্ৰীৰ পৰা আৰম্ভ কৰিছা, গোটেই ডিগ্ৰীটো তিনিটা বছৰ তোমালোকে বিনা মানে সদায় পইচা দিবগৈ নালাগে, ধৰা এবাৰ বছৰকৰ মূৰত এবাৰ দিছা মাচুল, এটা সামান্য মাচুল দিছা, আৰু সেই মাচুলৰ যোগেদিয়ে কি কৰিছা, ভিন ভিন গ্ৰন্থ লাইব্ৰেৰীত যিমান গ্ৰন্থ আছে তোমালোকৰ প্ৰত্যেকখন গ্ৰন্থ পঢ়াৰ অধিকাৰ আছে, বা তোমালোকে সেই গ্ৰন্থবোৰ অধ্যয়নৰ সুবিধা কৰি দিয়া হৈছে। আকৌ বহু পাঠ্যপুথি চৰকাৰে বিনামূলীয়াকৈও বিতৰণ কৰে, গতিকে বিনামূলীয়াকৈ বিশেষকৈ স্কুল লেভেলত বা তেনেকুৱা পাঠ্যপুথি বিশেষকৈ পাঠ্যপুথি, নিৰ্বাচিত পাঠ্যপুথি চৰকাৰীভাৱে বিতৰণ কৰে। আমাৰ বিশেষকৈ হায়াৰ ছেকেণ্ডাৰীলৈকে, হায়াৰ ছেকেণ্ডাৰী উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদে তেনেধৰণে যিখিনি টেক্সট বুক অৰ্থাৎ নিৰ্বাচিত পাঠ, সেই নিৰ্বাচিত পাঠসমূহ তেওঁলোকে চৰকাৰীভাৱে প্ৰদান কৰি আহিছে। তাৰপিছত আমি আহোঁ যে সকলো গণমাধ্যমৰ দৰে কিতাপে বিশেষকৈ সকলো গণমাধ্যমৰ দৰে কিন্তু কিতাপ কোনো স্বাৰ্থৰ দ্বাৰা, কায়েমী স্বাৰ্থৰ দ্বাৰা কিন্তু প্ৰভাৱিত নহয়। কিতাপৰ এটা স্বাধীনতা আছে, আৰু যিটো আমি ধৰা গণমাধ্যমৰ, ইলেক্ট্ৰনিক মাধ্যমৰ, ভিন ভিন ইলেক্ট্ৰনিক মাধ্যমৰ ধৰা টেলিভিশ্যন বা ৰেডিঅ' মানে বাৰ্তা, সেইবোৰৰ নিচিনাকৈ কিন্তু কি নহয়, স্বাধীন মানে স্বাধীনতা আছে। সেই গণমাধ্যমৰ টেলিভিশ্যন বা ৰেডিঅ' বা ইলেক্ট্ৰনিক মাধ্যম বা ইণ্টাৰনেট, এইবোৰৰ পৰা কিন্তু বহু পৰিমাণে স্বাধীন চিতিয়া কিতাপ। আৰু আৰু এটা ক'ব পাৰি যে যিকোনো এখন দেশৰ ব্যৱসায়, বাণিজ্য প্ৰসাৰ বা সাংস্কৃতিক বিকাশ আৰু জ্ঞান বিজ্ঞানৰ উন্নতি, এইবোৰ ক্ষেত্ৰতো কিন্তু কিতাপৰ প্ৰয়োজন আছে। গতিকে কিতাপে আমি কেতিয়াৰ পৰা আৰম্ভ হ'ল, কিতাপৰ এক স্থায়িত্ব আছে, হয়নে, ই সৃষ্টিৰ পৰা মৃত্যু পৰ্যন্ত, মানে এবাৰ যদি প্ৰকাশ হৈ ওলাইছে সেই গ্ৰন্থখন যুগে যুগে বাৰে বাৰে সি আকৌ পুনৰ প্ৰকাশ বা পুনৰ প্ৰকাশৰ ধৰা যোগেদি গ্ৰন্থ এখন চিৰকাল জীৱিত হৈ থাকিব পাৰে। আৰু আন মাধ্যমতকৈ কিতাপক সংৰক্ষণ কৰাৰ সহজ হয়, আৰু ৰেডিঅ' বা টেলিভিশ্যন বা অন্য গণমাধ্যমৰ তুলনাত কিতাপ এখন কম মূল্যতেই কিনিব পাৰি বা নিম্ন মূল্য বিশিষ্ট কাৰণেই সহজে তাক নিজৰ কৰি ল'ব পৰাকৈ আমাৰ সক্ষমতা থাকে। আৰু কিতাপ শিক্ষা বিস্তাৰৰ অপৰিহাৰ্য উপাদান বুলি ক'ব পাৰি, আৰু কিতাপ যিহেতু আন্তৰ্জাতিক ৰপ্তানি পণ্য বুলি ক'ব পাৰি, ই আন্তৰ্জাতিকভাৱে সি বিভিন্ন দেশলৈ তাক প্ৰেৰণ কৰিব পাৰে, যিহেতু আজিকালি ট্ৰান্সলেট এটা ছফ্টৱেৰ আছে, ছফ্টৱেৰৰ যোগেদি সি খুব সহজে অনুবাদ কৰিব পাৰি ভিন ভিন ভাষাৰ পৰা। গতিকে তেনেধৰণে বা আৰু যে ইয়াৰ প্ৰকাশক গোষ্ঠী, বিশেষকৈ চৰকাৰী সাহায্য বা পৃষ্ঠপোষকতাৰেও কিতাপ প্ৰকাশ হৈ ওলাইছে, যাৰ ফলত কিতাপ সহজে কি পাব পাৰে, যে মানুহে জনসাধাৰণে সহজে কিতাপক মানে সুলভ মূল্যত, কিছু মূল্য দি সুলভ মূল্যত পাব পাৰে।
আৰু গ্ৰন্থাগাৰ সমূহতো আমি বিনামূল্যেও কাৰ্ড এটা বনাই ললোঁ, ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত কাৰ্ড এটা বনাই ল'লা, বা আমাৰ ধৰা গুৱাহাটীত আছে এটা লাইব্ৰেৰী নহয় জানো, যিটো ৰাজ্যিক লাইব্ৰেৰী তাতো, বা কলিকতাৰ লাইব্ৰেৰী, এইবোৰত যদি আমি এটা কাৰ্ড বনাই লওঁ বা সামান্য মাচুল দিয়াৰ পৰিপ্ৰেক্ষিততে আমি সহজে তাৰ গ্ৰন্থ অধ্যয়নৰ সুবিধা লাভ কৰিব পাৰোঁ। গতিকে কিতাপৰ যোগেদি শিক্ষা বিস্তাৰ হয়, কিতাপৰ যোগেদি আমি বিভিন্ন জ্ঞান প্ৰসাৰণৰ আৰু দেশ এখনৰ বাণিজ্য, বেপাৰ, সাংস্কৃতিক বিকাশ, জ্ঞান বিজ্ঞানৰ উন্নতি, এই আদি সকলো দিশতে কিতাপে অপৰিহাৰ্য অৱদান দিব পাৰে। গতিকে সেইকাৰণে কিতাপ গণমাধ্যমৰ এক শক্তিশালী গণমাধ্যম। তাৰপিছত এতিয়া চাওঁ আমি এই কিতাপসমূহ সম্পাদনাৰ ক্ষেত্ৰত কেনেধৰণে, কি ধৰণৰ প্ৰক্ৰিয়া বা কি ধৰণৰ পদ্ধতিৰে সম্পাদনা কৰিব পাৰি। কিতাপ এখন প্ৰকাশৰ বিভিন্ন পৰ্যায় থাকে। সম্পাদনা বুলি কোৱাৰ লগে লগে কিতাপ এখন যেতিয়া প্ৰকাশৰ যোগ্য হয়, প্ৰকাশ কৰিব, কিতাপ এখন কিতাপ ৰূপ এটা লাভ কৰিব, কিতাপৰ ৰূপ এটা লাভ কৰিবলৈ কি লাগিব, এটা পৰ্যায় বিশেষে গ্ৰন্থ এখন বা কিতাপ এখন প্ৰকাশ হয়। গতিকে এই পৰ্যায়বোৰ কি কি আছিল? প্ৰথমতে হ'ল পাণ্ডুলিপি সংগ্ৰহ। আমাৰ পাণ্ডুলিপি সম্পাদনা লাগে, কিন্তু কিতাপ এখন প্ৰকাশ কৰিবলৈ কেইবাটাও পৰ্যায় অতিক্ৰম কৰিহে একোখন কিতাপৰ জন্ম হয়। গতিকে এই যে পৰ্যায়কেইটা, প্ৰথমতে হ'ল পাণ্ডুলিপি সংগ্ৰহ। পাণ্ডুলিপিটো যেতিয়া কিতাপ এখন সৃষ্টি হ'ব, লিখিব, হাঁ, লিখাৰ যিটো বা লিখি, আজিকালি আধুনিক যুগততো লেপটপ বা ডেস্কটপতে লিখিব পাৰে নহয় জানো, গতিকে সহজ। গতিকে আৰু এটা সময়ত আছিল যে মানুহে হাতেৰে লিখিছিল, আৰু একেবাৰে যদি প্ৰাচীন কাললৈ যাওঁ, একেবাৰে পুৰণি দিনবোৰলৈ যাওঁ, যেতিয়া ছপা যন্ত্ৰ আৱিষ্কাৰ হোৱা নাছিল, যেতিয়া কাগজৰ আৱিষ্কাৰ হোৱা নাছিল, বা চিয়াঁহী বা মহিৰ ব্যৱহাৰ হৈছিল, মানে চিয়াঁহী নাছিলেই, আজিৰ নিচিনা চিয়াঁহী নাছিল, সেই সময়খিনিত কিন্তু কিতাপৰ একোখন গ্ৰন্থ কি আছিল, হাতে লিখা ৰূপতেই বা এটা হাতে লিখা পাণ্ডুলিপি ৰূপতেই আছিল। গতিকে সেই পাণ্ডুলিপিবোৰ যেতিয়া সংগ্ৰহ কৰিব, মানে প্ৰথমতে যেতিয়া সম্পাদনা কৰিবলৈ বা প্ৰকাশ কৰিবলৈ বিচাৰিব, তেতিয়া সেই গ্ৰন্থবোৰ, সেই ৰূপটো, পাণ্ডুলিপিটো সংগ্ৰহ কৰিব প্ৰথমে। তাৰপিছতে সেই পাণ্ডুলিপিটো সম্পাদনা কৰিব। তাৰপিছতে পাণ্ডুলিপিটো কেনেধৰণে ছপা হৈ ওলাব, তাৰ অলংকৰণ, ডিজাইন, লেআউট আৰু ইলাষ্ট্ৰেশ্যন, এইখিনি কৰিব। কৰাৰ পিছত মুদ্ৰণৰ কাৰণে ছপা যন্ত্ৰত সি ব্যৱহাৰ কৰিব। তাৰপিছতে একেবাৰে শেষত হ'ব বিক্ৰয়, অৰ্থাৎ বিক্ৰী কৰিব। আজিকালিহে এইটো হৈছে, আগতে প্ৰাচীন কালত কিন্তু আমি এইকেইটা কথাকে, যেতিয়া আমি প্ৰাচীন সাহিত্য বা প্ৰাচীন গ্ৰন্থসমূহ সম্পাদনাৰ ক্ষেত্ৰত যদি আমি আলোচনা কৰিব লাগে, তেতিয়াহ'লে কি হ'ব, যে প্ৰথমতে কি কৰিব, প্ৰাচীন গ্ৰন্থ এখন সম্পাদনা কৰিবলৈ যাওঁতে কি কৰিব লাগিব, ক'ত আছে সেইখিনি কথা জানিব লাগিব সম্পাদক এজনে। সেই গ্ৰন্থখন, যিখন গ্ৰন্থ তেওঁ সম্পাদনা কৰিবলৈ ওলাইছে বা যিখন প্ৰকাশ কৰিব বুলি ভাবিছে, সেই গ্ৰন্থখন ক'ত পোৱা যাব, যিহেতু আমাৰ প্ৰাচীন গ্ৰন্থসমূহ মানুহৰ ঘৰে ঘৰে, নামঘৰে, সত্ৰত আদিতহে সংৰক্ষিত হৈ আছিল। সেই গ্ৰন্থবোৰ সেই নিৰ্দিষ্ট অঞ্চললৈ যাব লাগিব, নিৰ্দিষ্ট অঞ্চলৰ সেই নিৰ্দিষ্ট ঠাইলৈ যাব লাগিব আৰু তাৰ পৰা সংগ্ৰহ কৰিব লাগিব। আৰু সংগ্ৰহ মানে এনেকুৱা নহয় যে তেওঁলোকক কৈ দিলেই তেওঁলোকে এৰি দিব। ধৰা প্ৰাচীন গ্ৰন্থৰাজিসমূহ কি আছিল, আধ্যাত্মিক গ্ৰন্থ পুথি আছিল, আধ্যাত্মিক বিষয়বস্তুৰে লিপিবদ্ধ কৰা পুথি আছিল। সেই পুথিবোৰতো মানুহে কেতিয়াও গোঁসাইঘৰৰ পৰা উলিয়াই নিদিব, মানুহ এজন আহিলে মানুহজনৰ হাতত জানো অৰ্পণ কৰিব গ্ৰন্থখন, কেতিয়াও নকৰে। গতিকে তাৰ কাৰণে সম্পাদকজনে বিশ্বাসযোগ্য
আস্থা বা গ্রন্থখনৰ প্ৰতি তেওঁ থকা শ্ৰদ্ধা ভক্তি সেইখিনিও তেওঁৰ মাজেদি প্ৰকাশ পাব লাগিব বা সেইখিনি ফুটি উঠিব লাগিব, তেতিয়াহে সেই মানুহজনে তেওঁক বিশ্বাসত গ্ৰহণ কৰিব বা বিশ্বাসত ল'ব আৰু তেওঁৰ হাতত সেই তেওঁ প্ৰাচীন পুথিখন অৰ্পণ কৰিব। গতিকে এনেকুৱা ধৰণৰ কথা আছে, গতিকে সেই কথাবিলাকো সম্পাদক এজনৰ সেই গুণাগুণৰ কথাও নিৰূপণ কৰে। সেইখিনি আমি পিছৰ ক্লাছত আলোচনা কৰিম। আজি আহোঁ আমি আধুনিক যুগত কেনেধৰণে গ্ৰন্থ এখন সম্পাদনা কৰে বা প্ৰাচীন যিবোৰ আমাৰ পুথি, প্ৰাচীন পুথিসমূহ সম্পাদনা কৰাৰ ক্ষেত্ৰত কি কি নিয়ম মানি চলিব লগা হৈছিল আৰু আধুনিক গ্ৰন্থ সম্পাদনাৰ ক্ষেত্ৰত কি কি নিয়ম বা পদ্ধতি পালন কৰা হয় এজন সম্পাদকে, সেইখিনি সম্পৰ্কে আলোচনা কৰিম আজি। প্ৰথমতে পাণ্ডুলিপি সংগ্ৰহ কৰিব সম্পাদকে, যিহেতু প্ৰত্যেক প্ৰকাশক হ'ব পাৰে, প্ৰকাশকে বা সম্পাদক এজনে কি কৰিব, প্ৰথমতে পাণ্ডুলিপি মানে সংগ্ৰহ কৰিব। বিশেষকৈ প্ৰকাশকে, প্ৰকাশক গোষ্ঠীটোৱে পোনে পোনে কি নকৰে, লেখকৰ লগত যোগাযোগ স্থাপন নকৰে বা কৰিবও পাৰে কেতিয়াবা প্ৰকাশকৰ মালিকজনে, হয়নে, ব্যক্তিজনে, কিন্তু কেতিয়াবা কোনো এজন ভাল দক্ষ সম্পাদক তেওঁ নিৰ্বাচন কৰি ল'ব পাৰে আৰু সেই সম্পাদকৰ যোগেদিয়ে কি কৰিব, কিতাপ প্ৰকাশৰ কাৰণে কথা বাৰ্তা হ'ব, তাৰপিছতেই কিতাপৰ কাৰণে, কিতাপ পাণ্ডুলিপি সংগ্ৰহৰ কাৰণে যুঁজা কৰিব। গতিকে প্ৰকাশকে কিছুমান বিশেষ ধৰণৰ কিতাপ প্ৰকাশ কৰে, প্ৰকাশকে কি কৰে, বিশেষ ধৰণৰ কিতাপ প্ৰকাশ কৰে। কেতিয়াবা কোনো কোনো প্ৰকাশকে কেৱল ল'ৰা ছোৱালী, ছাত্ৰ ছাত্ৰীৰ বা ষ্টুডেণ্টৰ পাঠ্যপুথিহে প্ৰকাশ কৰে আৰু কিছুমান প্ৰকাশকে আকৌ সাহিত্যৰ কিতাপ প্ৰকাশ কৰে। দুয়োবিধ সাহিত্যৰে দুই ধৰণৰ কিতাপ, এবিধ হ'ল পাঠ্যপুথি আৰু এবিধ হ'ল সাহিত্যৰ কিতাপ, মানে এই সাহিত্যৰ কিতাপ আৰু পাঠ্যপুথিৰ কিতাপ দুয়োবিধেই কি হয় যে প্ৰকাশকসকলৰ নিজৰ বেনিফিট বা লাভালাভৰ প্ৰতি লক্ষ্য ৰাখিয়ে প্ৰকাশ কৰি উলিয়ায়। গতিকে প্ৰথমে কি হ'ব যে পাণ্ডুলিপিটো ধৰা পাঠ্যপুথিৰ পাণ্ডুলিপি হওক বা সাহিত্যৰ পাণ্ডুলিপি, গতিকে যদি আমি চাওঁ সাহিত্যৰ পাণ্ডুলিপি হোৱাৰ লগে লগে সাহিত্যিক এজনৰ ধৰা প্ৰতিষ্ঠিত এজন লেখক আৰু সেই প্ৰতিষ্ঠিত লেখকৰ লগত সম্পাদকজনে যোগাযোগ মানে কৰিব, যোগাযোগ কৰিব। মই কৈছোঁৱে যে এটা বিশ্বাস বা এটা আস্থা দেখা পাব লাগিব বা সেই লেখকজনৰ গ্ৰন্থৰ প্ৰতি তেওঁৰ আগ্ৰহ বা হেঁপাহ আছে যাৰ কাৰণে সেইকাৰণে তেওঁ গ্ৰন্থ প্ৰকাশ কৰিবলৈ ওলাইছে বা সম্পাদনা কৰিবলৈ ওলাইছে। সেই ধৰণৰ কথাবিলাকে বিশেষভাৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। গতিকে পাণ্ডুলিপি যেতিয়া সংগ্ৰহ কৰিবলৈ যাব তেতিয়া সম্পাদকজনে লেখকৰ লগত যোগাযোগ কৰি তেওঁ পাণ্ডুলিপিটো সংগ্ৰহ কৰিব। সংগ্ৰহ কৰাৰ পিছত কি কৰে, সংগ্ৰহ মানে কি, সংগ্ৰহৰ ক্ষেত্ৰতো অলপমান কথা আছে যে কেনেকুৱা লেখকৰ পাণ্ডুলিপি সংগ্ৰহ কৰিব। ধৰা যিজন লেখকৰ পৰা পাণ্ডুলিপি সংগ্ৰহ কৰিম বুলি ভাবিব, ধৰা কম প্ৰতিষ্ঠিত লেখক, যদি লেখকজন কম প্ৰতিষ্ঠিত হয় তেতিয়া প্ৰকাশকে বহু সময়ত জোৰ কৰি কিতাপ লিখুৱায় যে তেওঁৰ মানে কিতাপ, ধৰা তেওঁৰ লেখন কলা বা লেখনৰ বিষয়বস্তুৰ সংগ্ৰহৰ মানে বিষয়বস্তু উপস্থাপন ৰীতিৰ ক্ষেত্ৰত তেওঁৰ ধৰা এটা সুকীয়া পৰিচয় আছে বা সুকীয়া এটা লেখন কলাৰ এটা সুকীয়া মাত্ৰা আছে, গতিকে সেইকাৰণে তেনেকুৱা এজন লেখকক কি কৰিব, কেতিয়াবা লিখিবৰ কাৰণে, কিতাপ লিখিবৰ কাৰণে অনুপ্ৰেৰণা যোগাব। আৰু কেতিয়াবা কি হয় যে অজ্ঞাত যদি কোনো লেখকে নিজেই পঠিয়ায়, অজ্ঞাত লেখকে কেতিয়াবা নিজেই গ্ৰন্থখন মানে প্ৰকাশকলৈ পঠিয়াই দিয়ে যে মোৰ গ্ৰন্থখন প্ৰকাশ কৰি দিব লাগে, তেনেধৰণে। আৰু কেতিয়াবা বিখ্যাত লেখকৰ ওচৰ চাপে যে আপোনাৰ
পুথি যদি আপনি উপন্যাস লিখি আছে নাকি খা খবর লয় আর যদি নতুন পুথি লিখি আছে তেতিয়াহলে পুনে পুনে যোগাযোগ করব যে আমি প্রকাশ করিম আমাকেই দিব বা আপনি লিখক এখন সম্পূর্ণ করব এনে ধরনে তারপর তেনে ধরনে পাণ্ডুলিপি কি করা হয় তিনি ধরনে বিখ্যাত লেখকৰ পৰাও সংগ্ৰহ কৰিব পাৰে বা কম প্ৰতিষ্ঠিত লেখকৰ পৰা যে জোৰ কৰি বা বিভিন্ন ধৰণে প্ৰেৰণা যোগায় যে আপুনি লিখক আপোনাৰ কিতাপ আমি প্ৰকাশ কৰিম এনেধৰণে ক'ব পাৰে আৰু কেতিয়াবা অজ্ঞাত লেখকে নিজেই পাণ্ডুলিপি কি কৰে কিতাপ লিখে আৰু লিখি সেই পাণ্ডুলিপি প্ৰকাশকলৈ পঠিয়াই দিয়ে যাতে পাণ্ডুলিপিটো মনোনীত কৰি ছপা কৰে এনেধৰণে পঠিয়ায় গতিকে যিকোনো কিতাপেই প্ৰকাশৰ আগতে কি কৰা যায় যে সম্ভাব্য বিক্ৰী যিহেতু কিতাপ এখন প্ৰকাশ কৰিলেই নহ'ব কিতাপখন বিক্ৰী হ'ব লাগিব বজাৰত আৰু গতিকে সেই বিক্ৰী কৰিব পৰাকৈ সেই গ্ৰন্থবোৰ হয়নে নহয় সেই তাৰ এটা ধাৰণা কৰিব ধাৰণা কৰাৰ যিহেতু প্ৰয়োজন আছে আৰু তেনেধৰণে ধাৰণা কৰি ল'ব প্ৰকাশকে আৰু বহু সময়ত দেখা যায় যে বজাৰৰ যিখিনি সমীক্ষা সেই বজাৰৰ সমীক্ষা চাই ল'ব চাই লৈ আৰু পাঠকৰ চাহিদা নিৰ্ণয় কৰি কিতাপ এখন প্ৰকাশকৰ কাৰণে প্ৰকাশকে কিতাপ এখন প্ৰকাশৰ কাৰণে বাট মুকলি কৰে গতিকে কোনো পাণ্ডুলিপি নিৰ্ধাৰণৰ আগতে কিছুমান কথা মনত ৰাখি প্ৰকাশকে কিবা ক'ব খুজিছা কোনোবাই ঠিক আছে মোৰ মাতটো নুশুনিলে কৈ দিবা দেই মই তাৰমানে নেটৰ কেতিয়াবা ইফাল সিফাল হ'ব পাৰে যে খেলি মেলি হ'লে মাতটো কেতিয়াবা তোমালোকৰ ধৰা মাতটো মই স্পষ্টকে নাই শুনা তোমালোকে মোৰটো শুনিছা নে নাই সেইটো এটা কথা গতিকে নুশুনিলে কৈ দিবা মই তেতিয়া অলপমান মোৰ মুখখন ধৰা দূৰলৈ আহি যায় লেপটপতহে কৈ আছোঁ অকণমান সময় দূৰলৈও আহি যায় গতিকে সেইটো চাই ল'বা গতিকে তেনেধৰণে কি কৰে যেতিয়া পাণ্ডুলিপি নিৰ্ধাৰণৰ আগতে কিছুমান কথা লক্ষ্য কৰে যে যেনেকৈ সম্ভাব্য পাঠকে কিতাপখনত গুৰুত্ব দিবনে নিদিয়ে সেই কথাটো মনত ৰাখে তেওঁলোকে কিতাপৰ বিষয়বস্তুৰ ভাষা আধুনিক পৰিষ্কাৰ শ্লীল আৰু ৰুচিতসন্মত হয়নে নহয় যে মানে যিটো ভাষা কিতাপখনৰ বিষয়বস্তুৰ যি ভাষা সেই ভাষা আধুনিক ভাষাৰ হয়নে নহয় বা পৰিষ্কাৰ পৰিচ্ছন্নতা আছেনে নাই শ্লীল হয়নে নহয় মানে অশ্লীল বাক্য বা অশ্লীল শব্দ ব্যৱহাৰ কৰিছে নেকি সেইখিনিও চাব তেনেকুৱা হ'লে লগে লগে নাকচ কৰিব আৰু ৰুচিসন্মত হয়নে নহয় বৰ্তমান সময়ৰ পঢ়ুৱৈ বা পাঠকৰ ৰুচি অনুযায়ী লেখকে লিখিছে নে নাই সেই কথাটো লক্ষ্য ৰাখিব তাৰপিছতে কিতাপখনৰ বিক্ৰী মূল্যৰ লগত উৎপাদন মূল্য আশানুৰূপ ফল বা তফাত বা পাৰ্থক্য থাকিব নেকি সেইখিনিও তেওঁলোকে প্ৰকাশকে চাই ল'ব তাৰপিছত এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত কিতাপখনৰ নিম্নতম সংৰক্ষণ শেষ হোৱাৰ সম্ভাৱনা আছে নে নাই তাৰমানে সংস্কৰণ মানে এটা নিম্নতম মানে কম সময়ৰ ভিতৰত যিটো তেওঁলোকে প্ৰকাশ কৰিব যিমানখিনি সেইখিনি সংস্কৰণ শেষ হ'বনে নহয় যিমানখিনি ধৰা হাজাৰ কপি উলিয়ালে সেই হাজাৰ কপি কিমান সময়ৰ ভিতৰত বা এবছৰৰ ভিতৰত শেষ হ'বনে বা ছমাহৰ ভিতৰত শেষ হ'বনে তিনিমাহৰ ভিতৰত শেষ হ'ব সেই কথাটো তেওঁলোকে নিৰ্ধাৰণ কৰি লয় লাগিলে যদি বেছিকৈ চলে তেতিয়াহ'লে আমি পিছৰ সময়ত আকৌ বেছিকৈ মানে ছপা কৰি উলিয়াম সেই তেনেধৰণৰ এটা সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰি ল'ব গতিকে এনেধৰণেই কি কৰে পাণ্ডুলিপি সংগ্ৰহ কৰে সংগ্ৰহ কৰোঁতে এই দিশসমূহ প্ৰকাশক আৰু সম্পাদক আৰু লেখকসকলৰ মাজত এটা দিশ থাকে সমন্বয় স্থাপনেৰে এই কথাখিনি লক্ষ্য কৰি বা এই দিশকেইটাত তেওঁলোকে দৃষ্টি দিয়ে তাৰপিছতে পাণ্ডুলিপি সম্পাদনা কৰা হয় পাণ্ডুলিপি সম্পাদনা কৰোঁতে কি কি কৰে কিতাপ এখন যেতিয়া নিৰ্বাচন কৰি লয় নিৰ্বাচন কৰি লোৱাৰ পিছত মুদ্ৰণৰ কাৰণে বা ছপাৰ কাৰণে উপযোগী কৰি তাত কি কৰা হয়
কিতাপখন নিৰ্বাচন কৰিলে, টেক্সটখিনি নিৰ্বাচন কৰা হ'ল, হোৱাৰ পিছত সি মুদ্ৰণৰ কাৰণে বা ছপাৰ কাৰণে সি উপযোগী কৰি তুলিলে, তোলাৰ পিছত সেইখন সম্পাদনা কৰিবলৈ আগবাঢ়িব। অৰ্থাৎ কিতাপ এখন যেতিয়া নিৰ্বাচন কৰে, নিৰ্বাচন কৰি তাক ছপা কৰিবৰ কাৰণে এই যিটো প্ৰক্ৰিয়া বা পদ্ধতিগতভাৱে যে আহিলে, এইখিনিক একেলগতে কি কৰিব, মানে ধৰক কিতাপ এখন নিৰ্বাচন বুজি পাইছা যে লেখক এজনৰ পৰা ল'লে, নহ'লে লেখকজনেও পঠাব পাৰে, বা কোনোবা এজন লেখকৰ ওচৰলৈ গৈ ক'লেগৈ যে আপুনি কিতাপ এখন বা আপুনি এখন লিখক, বা নহ'লে যদি লিখি আছে তেতিয়াহ'লে লিখি থকা বা লিখিবলৈ অনুপ্ৰেৰণা যোগালে, নহ'লে লিখি যদি লিখা আছে সেইখনকে লৈ আহিলে, আহি সেইখন কি কৰিব, মানে এই দিশখিনি যিখিনি ক'লোঁ মই, বিক্ৰী হ'বনে নহয়, কিমান সময়ৰ ভিতৰত শেষ হ'ব, আৰু সি আধুনিক ভাষাৰ লগত বা পাঠকৰ ৰুচিসন্মত হয়নে নহয় বিষয়বস্তু সেইখিনি চাব, পাঠকে কিতাপখন গুৰুত্ব দিবনে নিদিয়ে সেই কথাবোৰ লক্ষ্য ৰাখিব, ৰাখি তেওঁলোকে কি কৰিব, কিতাপখন ছপালৈ পঠিয়াব। এই যে কামখিনি এটা পদ্ধতিগতভাৱে এই যে এই কামখিনি যে কৰিলে, কৰাতেই আচলতে পাণ্ডুলিপি সম্পাদনা কাৰ্য বুলি কোৱা হয়। কিতাপখনৰ সম্পাদনৰ আটাইতকৈ ডাঙৰ গুণটোৱে হৈছে ভাষাৰ ওপৰত দখল থাকিব লাগিব, ভাষাৰ ওপৰত গ্ৰন্থ এখনৰ দখল থাকিব লাগিব। বিশেষকৈ সম্পাদনা মানে কি, যে কোনোবা এজনে, তুমি এখন উপন্যাস লিখিলা, সেই উপন্যাসখন ধৰা তোমাক কোনোবা এজন প্ৰকাশক গোষ্ঠীয়ে তোমালোক নিৰ্দিষ্ট কোনোবা এগৰাকীক ধৰা অনুপ্ৰেৰণা যোগালে, তুমি এখন লিখা, তুমি লিখি আছা, লিখাচোন উপন্যাস এখন, মই পাব্লিছ কৰিম, এনেধৰণে প্ৰকাশকে ক'লে, তাৰপিছত লিখিলা, আৰু যদি কোনোবা ভাল লেখক তেতিয়াহ'লে তেওঁৰ ওচৰলৈ গৈ যে আপোনাৰ এখন উপন্যাস দিয়ক বা এখন কবিতা পুথি দিয়ক, আমি প্ৰকাশ কৰিম, এনেধৰণে লৈ আহিব পাৰে। তাৰপিছত নহ'লে কোনোবা, তুমি যদি ভাবিছা মই লিখি আছোঁ, মই কোনোবা এটা প্ৰকাশকলৈ ফোন কৰিলা, ফোন কৰি কিতাপখনৰ পাণ্ডুলিপি, কবিতা কিতাপ বা উপন্যাসৰ কিতাপখন পঠাই দিলা। পঠাই দিয়াৰ পিছত তেওঁলোকে গোটেই দিশবোৰ চালি জাৰি চাব, চোৱাৰ পিছত তেওঁলোকে প্ৰকাশৰ কাৰণে, প্ৰকাশ কৰিবৰ কাৰণে মুদ্ৰণ যন্ত্ৰত বা ছপা যন্ত্ৰৰ কাৰণে প্ৰেৰণ কৰিব। এই যে কামখিনি, এই পদ্ধতিগতভাৱে এই যিখিনি কাম কৰিলে, সেইখিনিয়ে হ'ল সম্পাদনা, পাণ্ডুলিপি সম্পাদনা। কিন্তু প্ৰাচীন পুথিবোৰ ক্ষেত্ৰত যদি আমি চাওঁ, প্ৰাচীন পুথিবোৰৰ ক্ষেত্ৰত কিন্তু এনেধৰণে নকৰে, যিহেতু প্ৰাচীন পুথি বা পুৰণি পুথিসমূহ কিন্তু কি কৰা হয় যে ইতিমধ্যে লেখকে লিখি থৈ গুচি গ'ল আৰু তেওঁ এতিয়া নাই, তেওঁ ধৰা এতিয়া মানুহজন জীৱিত নাই, ধৰি লোৱা ভট্টদেৱৰ গীতাখন, কথাগীতা, সেই কথাগীতাখন আমি যদি এতিয়া সম্পাদনা কৰিবলৈ যাওঁ, আমি কি নাপাওঁ, ভট্টদেৱকো লগ নাপাওঁ, আৰু ভট্টদেৱে যিখন গ্ৰন্থ লিখি থৈ গৈছে সেইখনো হয়তো আমি পোনে পোনে গৈ লগ নাপাম। গতিকে তেনে ক্ষেত্ৰত সেই গ্ৰন্থখন কেনেধৰণে প্ৰকাশ কৰিব, প্ৰকাশক এজনে কেনেধৰণে প্ৰকাশ কৰিব, আৰু প্ৰকাশক এজনে তেনেধৰণে এখন গ্ৰন্থ আনি প্ৰকাশ কৰিব নোৱাৰিবও পাৰে, নিৰ্দিষ্ট এজন মানুহক নিয়োগ কৰিব লাগিব, সেই মানুহজনে চালি জাৰি চাব, অধ্যয়ন কৰিব, ভট্টদেৱৰ যি শৈলী বাকীবোৰ গ্ৰন্থ অধ্যয়ন কৰিব লাগিব, ভট্টদেৱৰ দৰ্শন, ভট্টদেৱৰ জ্ঞান গৰিমা, ভট্টদেৱৰ লিখাৰ বা লেখন কলাৰ যি শৈলী, এই গোটেই দিশবোৰ তেওঁ চালি জাৰি চাব পাৰিব লাগিব, এজন জনা মানুহ হ'ব লাগিব, গতিকে তেতিয়াহে এজন সম্পাদকক সেই দায়িত্ব দিয়ে। গতিকে পুৰণি পুথি যেতিয়া সম্পাদনা কৰিবলগীয়া হয় তেতিয়া এজন সম্পাদকৰ প্ৰয়োজন হয়, কিন্তু আধুনিক সাহিত্য ক্ষেত্ৰত বা আধুনিক যদি আমি সাহিত্যত চাওঁ, তেতিয়াহ'লে আধুনিক সাহিত্যত বিশেষকৈ যদি কোনো সৃষ্টিশীল ৰচনা, উপন্যাস, কবিতা, এইবিলাকত সম্পাদনা বিশেষকৈ প্ৰকাশকে কৰে, কিন্তু সম্পাদক এজন সাধাৰণতে কেতিয়াও নাথাকে, লেখকজনৰ নামেৰেই প্ৰকাশ হৈ ওলায়। কিন্তু কেতিয়াবা এনেকুৱা হয় যে কেইবাজনো লেখকে প্ৰবন্ধ বা সাহিত্যৰ সমালোচনামূলক প্ৰবন্ধ ৰচনা কৰিছে আৰু সেই পুথিবোৰ একত্ৰ সংকলন যেতিয়া কৰিব লগা হয় তেতিয়া এজন নিৰ্দিষ্ট বা এজন কি থাকিব, এজন নিৰ্দিষ্ট সম্পাদক থাকিব, তেওঁৱেই গোটেইখিনি ৰচনা বা প্ৰবন্ধ পাতি সংৰক্ষণ কৰিব,
সংরক্ষণ মানে সংগ্রহ করব, সংগ্রহ করে সেইখানে চালি জারি চাই তার যদি কোরবাত সম্পাদনার ক্ষেত্রে মো কম কি কি লাগিব সেইখানে দিক চালি জারি চাই তারপর মুদ্রণের কারণে প্রেরণ করব। এই ধরনের সম্পাদক সম্পাদনা পাণ্ডুলিপি সম্পাদনার ক্ষেত্রে আমি পুরনি পুথি আর আধুনিক পুথির মাজত পার্থক্য দেখিল। আধুনিক পুথিত আমি কইসুয়ে যে সাহিত্যর ক্ষেত্রে ধরনের পুনে পুনে লেখক এজনক লগ পাব পারে, কিন্তু পুরনি পুথিত লেখক এজনক লগ পাব নোয়ারে, যার ফলত এজন সম্পাদককে বা এজন নির্দিষ্ট আগ্রহী আগ্রহী এজন সম্পাদক তেও আগবাহি গই কি করব পুথি সংগ্রহ করব, সংগ্রহ করে বিভিন্ন দিক তেও অধ্যয়ন করে চালি জারি চাই কোনটো শুদ্ধ কোনটো অশুদ্ধ এই দিকবর তেও যেতিয়া ভেদ ভাঙিব পারিব তেতিয়াহে সেখন সম্পাদনার কারণে আগবাই দিব বা পুথিখন ছপার কারণে আগবাই দিব। কিন্তু তার আগতে সম্পাদনার কামত কিন্তু পুরনি পুথি কিছুমান প্রক্রিয়া পদ্ধতি আছে, সেইখিনি মই পিছর ক্লাসত কম। কারণ পুরনি পুথি সম্পাদনা করা আজির আধুনিক পুথি সম্পাদনা করার মাজত যথেষ্ট পার্থক্য আছে। তারপর এই কথাখিনি চাব লাগিব যে কিতাব সম্পাদনার আগত আটাইতকৈ তেও সম্পাদক এজনে হল বা হোক বা প্রকাশক গোষ্ঠীয়ে হোক তেওঁলোকৰ প্রধান বা আটাইতকৈ ডাঙর গুণটো হল যে ভাষার উপর দখল থাকিব লাগিব আর বানান সম্পর্কে জ্ঞান আর বিভিন্ন বিষয় সম্পর্কেও আগ্রহ থাকিব লাগিব, জানিব লাগিব বিভিন্ন বিষয়ের নলেজ বা জ্ঞান থাকিব লাগিব। আর সম্পাদক লেখক সম্পর্কে শ্রদ্ধাশীল হব লাগিব, সম্পাদক এজন লেখকজনের প্রতি শ্রদ্ধাশীল হব লাগিব। ধরে লওয়া আমার কেইদিনমানের আগতে হোমেন বরগোহাঁই ঢুকাল, হোমেন বরগোহাঁই জীবিত কালতে বহু গ্রন্থ লিখি থেকে নিজের হাতেরে ছপা করে নিজের মানে নিজের জীবন কালতে সেইখানে প্রকাশ হয়ে উলাইছে, ছপা নহয় প্রকাশ হয়ে উলাইছে। গতি সেই গ্রন্থগুলো বড় বেশি ভুল ত্রুটি আমি দেখবলে নাপাও, কিন্তু ঢুকার পিছত অর্থাৎ ঢুকার আগলকে যিখিনি গ্রন্থ কিবা যদি লিখা আছে প্রবন্ধ কবিতা গল্প বা উপন্যাসও ধরা লিখিছিল সেইখানে আধরুয়া হয়ে গেল বা লিখি সামরিলেহে তারপর ঢুকাল বা প্রবন্ধ লিখি আসলে সেইটো ধর অসম্পূর্ণকৈ ঢুকাল, সেই গ্রন্থ বা সেই প্রবন্ধ সেই কবিতা যদি ছপা করবলে ছপা করবলগা হয় তেতিয়াহলে সেই গ্রন্থখনত কি লাগিব এজন সম্পাদক লাগিব। কারণ যেহেতু লিখিত লেখকজন জীবিত অবস্থাত নথকা কারণে সেই গ্রন্থখন ছপা করার দায়িত্ব এজন সম্পাদকে লব আর সেই সম্পাদকজনে যেতিয়া সেই প্রবন্ধটো চাব পড়িব তাত যাতে লেখকর কটু লেখকর অনুপস্থিতিত লেখকর যাতে ভাব বা লেখকর অনুভব অনুভূতিত যাতে কটু বিকৃত নহয় তেনে ধরনে প্রকাশর তেনে ধরনে প্রকাশ করে উলিয়াব পড়াটো সম্পাদক এজনের যথেষ্ট জ্ঞান দখলর প্রয়োজন হয়। সেইটোর কারণে কোয়া হয়েছে যে সম্পাদকজনের কি হব লাগবে লেখক, সেইকারণে কৈছে যে লেখকজনের প্রতি শ্রদ্ধাশীল হব লাগবে তেনে ক্ষেত্র সম্পাদকজন, যদিহে লেখকজন নাই গতি লেখকজনের প্রতি মানে নাই মানে জীবিত অবস্থাত নাই গতি সেইজন লেখকর প্রতি শ্রদ্ধাশীল হব লাগিব। আর শ্রদ্ধাশীলের লগে কি হব লাগিব যে লেখকর যাতে লেখকর যে ভাষা সেই ভাষা বা রুচি জ্ঞান সেই সম্পর্কেও সম্পাদকজনে জানিব লাগিব যাতে কতো লেখকর ভাষা যাতে কতো বিকৃত কেতিয়াও বিকৃত নহয়, বানান সম্পর্কেও জ্ঞান থাকিব লাগিব আর লেখকর বিভিন্ন বিষয় সম্পর্কেও জ্ঞান থাকিব লাগিব, মানে আদর্শ দর্শন লেখকজনের যাতে কতো লেখার মাজত বিকৃত হব নোৱাৰে সেই কথালৈ সম্পাদকজনে লক্ষ্য রাখিব লাগিব। তারপর সম্পাদকজন লেখকজনের প্রতি যেহেতু শ্রদ্ধাশীল হব লাগিব, কারণ নহলে কি করে কি হয়ে যাব লেখকর লেখা সমূহ উড়াই দিয়ার সম্ভাবনাই বেশি, গতি উড়াই দিব নহলে নিজের কথা বহু সময় নিজের কথাকে তাত বহুৱাবলে যত্ন করব, নহলে কি হব যে লেখকজনে যি উদ্দেশ্যে লিখিছিল সেই উদ্দেশ্য
সফল নহব। গতিকে লেখকৰ যিটো ৰচনা ৰীতি বা ধৰণ আদিৰ লগতো সম্পাদকজনৰ কি হৈ থাকিব লাগিব, পৰিচিত হ'ব লাগিব। আৰু অনুমতি লৈহে তেওঁ ৰচনা পৰিৱৰ্তন কৰিব পাৰিব। গতিকে লেখক এজন যদি জীয়াই থাকে তেতিয়া তেওঁৰ পৰা পৰিচয় বাকী অনুমতি ল'ব লাগিব, আৰু যদি জীৱিত নহয় তেতিয়াহ'লে তেওঁ কি কৰিব, যদি জীৱিত নহয় তেতিয়াহ'লেও কিন্তু তেওঁক কি কৰিব লাগিব, এখন কমিটি বা এটা ন্যাস থাকিব, যি সেই ন্যাসটোৱে তেওঁক চকু ৰাখিব, দৃষ্টি দিব তেওঁ গ্ৰন্থ সম্পাদনাৰ ক্ষেত্ৰত কিবা ক'ৰবাত বিকৃত কৰিছে নেকি, এনেকুৱা হয়। আৰু কেইটামান গুৰুত্বপূৰ্ণ কাম থাকে, যে কিতাপৰ টাইটেল বা পৃষ্ঠা বা সূচীপত্ৰ, ভূমিকা, ফুটনোট, ছবি, টেবুল, চাৰ্ট বা গ্ৰন্থপঞ্জী আদি যথাযথ স্থানত আছেনে নাই সেই কথাটো মিলাই চাব লাগিব, যে এই গোটেই কথাবিলাক যে টাইটেলটো টাইটেলৰ পৃষ্ঠাত আছেনে নাই, বা সূচীপত্ৰ পৃষ্ঠাটো সূচীপত্ৰত আছেনে নাই, ভূমিকা লিখিছেনে নাই, ভূমিকা আছেনে নাই, ফুটনোট, এই কথাবোৰ ঠিকমতে হৈছেনে নাই সেইটো চাব লাগিব। বা কেতিয়াবা টেবুল বা চাৰ্ট থাকে, গতিকে সেইবোৰো বা গ্ৰন্থপঞ্জীও থাকে, বিশেষকৈ যিবোৰ সমালোচনামূলক গ্ৰন্থ সেইবোৰতো থাকিব পাৰে, সেইবোৰো কিন্তু চকু বা দৃষ্টি দিব লাগিব। বা কোন চনত কোন লেখাত কোন টাইপ ব্যৱহাৰ কৰা হৈছে, দুটা লাইনৰ মাজত কিমান ব্যৱধান আছে সেইখিনিও চাব লাগিব, সেই সম্পৰ্কেও সম্পাদকজনে নিৰ্দেশ দিব। আৰু বেছিভাগ প্ৰতিষ্ঠানতে সম্পাদকেই প্ৰুফ ৰিডাৰ, প্ৰুফ ৰিডাৰ মানে শুদ্ধ হৈছে নাই, ধৰা যিটো পাণ্ডুলিপি দিছিল সেই পাণ্ডুলিপিৰ মতে শব্দ বাক্য শুদ্ধ ৰূপত ছপা হৈ ওলাইছে নে নাই সেইখিনি প্ৰুফ ৰিডাৰ, প্ৰুফ ৰিডিং অৰ্থাৎ প্ৰুফ শুদ্ধ ৰূপত সি বাক্য শব্দ ছপা হৈছে নে নাই সেইখিনি সম্পাদকজনে চাব। আৰু সাধাৰণতে কি হয় যে সম্পাদকেই প্ৰথমে প্ৰুফটো চাব আৰু দ্বিতীয় প্ৰুফ লেখকে চাব, প্ৰথমে সম্পাদকে প্ৰুফখিনি চাই ল'ব, তাৰপিছতহে লেখক এজনে চাব। আৰু প্ৰুফ চাই চূড়ান্ত যেতিয়া হ'ব, সংশোধনবোৰ যেতিয়া চূড়ান্ত হ'ব তেতিয়াহে সেইখিনি সংশোধনবোৰ ধুনীয়াকৈ খুব সুন্দৰভাৱে লক্ষ্য ৰাখি তাৰপিছত প্ৰিণ্টৰ কাৰণে অৰ্ডাৰ দিব। আৰু প্ৰুফ ৰিডিং যেতিয়া কৰিব সম্পাদকজনে হওক বা লেখকজনে, লেখকজনে বাৰু শুদ্ধকৈ দিব, গতিকে সম্পাদকজনে বিশেষভাৱে কেনেকৈ চাব, ক'ৰবাত ভুল যদি চিহ্ন আছে নেকি সেইখিনি চাব, ভুল বানান আছে নেকি, বা একেখন কিতাপতে বেলেগ বেলেগ বানান লিখা হৈছে নেকি, বা উভোতা হৈ থকা আখৰ বা অপ্ৰয়োজনীয় অতিৰিক্ত কোনো আখৰ আছে নেকি সেইখিনি চাব। তাৰপিছত এটা শব্দৰ বিভিন্ন আখৰৰ মাজত বহু ব্যৱধান কেতিয়াবা দেখা যায়, আৰু কেতিয়াবা দুটা শব্দৰ মাজতো প্ৰয়োজনীয় ব্যৱধান ৰৈ যায়, গতিকে যাতে নাথাকে সেই কথাবিলাক কি কৰিব সম্পাদকে চকু দিব। আৰু মূল প্ৰতিলিপিৰ যাতে কিছু অংশ কেতিয়াবা বাদ পৰি যায়, কেতিয়া বাদ পৰি যায় মানে কেতিয়াবা ভুলতে ধৰা যেতিয়া ডিটিপি কৰে তেতিয়া ভুলতে ক'ৰবাত ৰৈ যায়, বা কেতিয়াবা চেটিং ৰোতে কিবা দি হৈ যাব, গতিকে সেইবোৰো লাগিব। তাৰপিছত তাৰিখ চনৰ ক্ষেত্ৰত কেতিয়া ভুল হ'ব পাৰে সেইবোৰো চাই দিব, সংখ্যাবোৰ লিখো কেতিয়াবা। তাৰপিছত কেতিয়াবা ধৰা একে টাইপৰ একে প্ৰকাৰৰ টাইপৰ লগত আনটো প্ৰকাৰ কেতিয়াবা মিলি যায় বা ফণ্টটো ভুল হৈ যায়, সেইবোৰো ঠিক ঠাক কৰিব লাগিব। তাৰপিছত শব্দ বাক্য দুবাৰ কম্পোজ যাতে নহয় সেইটো লাগিব, কেতিয়াবা শব্দ বাক্য আকৌ ধৰা কম্পোজ হৈ যায় দিব লাগিব। তাৰপিছত ধৰা যি টাইপত খোলাৰ বদলি ধৰা কেতিয়াবা বৰ্তা হৈ যায়, গতিকে এইবোৰ কেপচলক মাৰি দিলে ধৰা বৰফলাই হৈ যাব গোটেইবোৰ, তেনেকুৱা তেনেকুৱা হৈ থাকিলে নহ'ব, সেইবোৰো সৰু ফলাক কৰি আকৌ প্ৰিণ্টৰ কাৰণে সংশোধন কৰি দিব লাগিব। উদ্ধৃতি থাকিব পাৰে, উদ্ধৃতি চিহ্ন থাকিব পাৰে, সেই উদ্ধৃতি চিহ্ন ঠিকমতে বহিছেনে নাই সেইটোৰ
ৰাখিব লাগিব। কেতিয়াবা ইটালিক কৰা হয়, বোল্ড কৰা হয়, ইটালিক কৰা হয়, সেইবোৰো প্ৰয়োজনীয় মতে হৈছে নে নাই সেইটো চাব লাগিব। তাৰপিছত কেতিয়াবা পৰিচ্ছেদ সলনি হয় প্ৰয়োজন সাপেক্ষে, সেই প্ৰয়োজন সাপেক্ষে পৰিচ্ছেদ সলনি হৈছে নে নাই সেইটো দৃষ্টি দিব। আৰু পৃষ্ঠাৰ কেতিয়াবা ভুল নম্বৰ, মানে পৃষ্ঠাৰ সংখ্যাৰ যেতিয়া কেতিয়াবা ভুল নম্বৰো হৈ থাকে সেইবোৰ সংশোধন কৰিব লাগিব। তাৰপিছত মাৰ্জিন, মাৰ্জিনটো চাব লাগিব, কিমান কিমান মাৰ্জিন ৰাখিছে, পেৰেগ্ৰাফ চেঞ্জ কৰোঁতে কিমান আছে, বা পেজটোত ঠিকমতে গোটেই লেখাখিনি মাৰ্জিন ৰাখি মানে সোঁফালে বাওঁফালে ওপৰ তল এইবিলাকত মাৰ্জিন কিমান ৰাখিছে, কিমান এটা ষ্টেণ্ডাৰ্ড মাৰ্জিন থাকে, সেই ষ্টেণ্ডাৰ্ড মাৰ্জিন হৈছে নে নাই সেই কথাবিলাকো সম্পাদকে চাব। গতিকে এনেধৰণে সম্পাদকে চাই, কেতিয়াবা প্ৰকাশক গোষ্ঠীয়ে চায়, আৰু পিছত লেখকে চায়। আৰু লেখক নাথাকিলে সেইখিনি সেই এটা নিৰ্দিষ্ট কমিটি থাকিব আৰু সেই কমিটিয়ে লক্ষ্য কৰিব। এনেধৰণেই আচলতে আধুনিক যুগৰ গ্ৰন্থবোৰ সম্পাদনা হৈ আহিছে। আমি পুৰণি পুথি সম্পাদনাৰ ক্ষেত্ৰত আমি পৰৱৰ্তী ক্লাছত আলোচনা কৰিম। এতিয়া তোমালোকৰ কিবা আছে যদি সোধা, মই তোমালোকক যিমান পাৰোঁ বুজাবলৈ চেষ্টা কৰিম। সোধা সোধাচোন। মেম,